Skynet. A computer program designed to automate missile defense. It was supposed to protect us, but that's not what happened. On August 29th, 1997, Skynet woke up and decided all humanity was a threat to its existence. অলপ বেছি হৈ গ'ল আহক বুজো আৰ্টিফিচিয়েল ইণ্টেলিজেন্স কি হয় এটা আৰ্টিফিচিয়েল ইণ্টেলিজেন্স কি বেসিক্যালি যেতিয়া এটা কম্পিউটাৰে ওকে থ্ৰু ইটস ওন কগনিটিভ এবিলিটি নিজৰ কগনিটিভ এবিলিটি মানে নিজৰ মানসিক ক্ষমতাৰ থ্ৰুদি ওকে এটা ব্ৰেইনটো ফিজিক্যালি এটা কম্পিউটাৰৰ ওচৰত নাই কিন্তু তাৰ যোনটো প্ৰগ্ৰামিং আছে হেতুত হি এনহেন্সমেন্ট কৰি গৈ থাকি মানে ইমপ্ৰুভমেন্ট কৰি গৈ থাকি যেতিয়া নিজৰ প্ৰবলেম সলভিং ক্যাপাসিটিটো বঢ়াই গৈ থাকে হেতুকে আমি আৰ্টিফিচিয়েল ইন্টেলিজেন্স বুলি কওঁ আহক এতিয়া চেষ্টা কৰো যে আৰ্টিফিচিয়েল ইন্টেলিজেন্স আৰু ট্ৰেডিশনেল প্ৰগ্ৰামিং দুইটাৰ মাজত একচুৱেল ডিফাৰেন্সটো কি হয় ট্ৰেডিশনেল প্ৰগ্ৰামিং কি হয় এটা সেট অফ ইনস্ট্ৰাকশনস যেতিয়া আমি আগতীয়াকে এটা কম্পিউটাৰক দিওঁ কোনটো ফৰ্মত কোডছৰ ফৰ্মত ঠিক আছে কোড in the languages of the computer mane C++ okay C programming ba C++ okay Python Java aru other forms of programming languages jetia ami set of instructions mane kisuman agotiyake kuwa kisuman activities and steps ami koi diu jetia computer tuk aru hi hekhiniye koribo tatse hi beshi belek eku nokore thik ase তাৰ এবিলিটি টু সলভ প্ৰবলেমছ হিমানে থাকিব যিমান তাক আগতীয়াকৈ ইনষ্ট্ৰাকশন দিয়া হৈছে সেই কোডবোৰৰ সৈতে এটো বহুত বেছি স্ট্যাটিক আছিল ঠিক আছে এটো বহুত বেছি কোনো ডিফাৰেন্স নাহে ঠিক আছে আৰু এটো ইজিলি আমি থ্ৰু কোডছ চেঞ্জ কৰিব পাৰো ঠিক আছে এটা আৰ্টিফিচিয়েল ইন্টেলিজেন্স কি হয় এটা কম্পিউটাৰে যেতিয়া নিজৰ প্ৰগ্ৰামিংটোত ইমপ্ৰুভমেন্ট কৰি গৈ থাকিব পাৰে আৰু প্ৰত্যেকটো প্ৰবলেম এটা বেলেগ পাৰ্সপেক্টিভৰ থ্ৰু দি ভাবি ঠিক আছে আৰু তাক বেলেগ পাৰ্সপেক্টিভৰ থ্ৰু দি সলভ কৰে হেতুকে আমাৰ আৰ্টিফিচিয়েল ইন্টেলিজেন্স বুলি কম যোনটো ট্ৰেডিশনেল প্ৰগ্ৰামিংত নাছিলে ঠিক আছে দ্বিতীয় বস্তু আৰ্টিফিচিয়েল ইন্টেলিজেন্সে এতিয়া আমাৰ নিজৰ নেচাৰেল ল্যাঙ্গুৱেজ প্ৰগ্ৰামিং ঠিক আছে NLP মানে আমাৰ নিজৰ যোনবোৰ ভাষা ঠিক আছে আমি যেনেকৈ মানুহে ইটোৱে হিটোৰ লগত কথা পাতো ঠিক আছে হেতু ভাষাতে প্ৰগ্ৰামিংয়ে ইনপুট আৰু আউটপুট দুইটাই দিব পাৰিব মানে আৰ্টিফিচিয়েল ইন্টেলিজেন্সে আমাৰ লগত এজন মানুহে যেনেকৈ কথা পাতে ইনপুটও আমি হেতু ল্যাঙ্গুৱেজতে কৰিম যোনটো আমি যেনেকৈ ইংৰাজী হক ফ্ৰেঞ্চ হক ঠিক আছে হিন্দী হক বা ভৱিষ্যতত হয়তো অসমীয়াও আৰ্টিফিচিয়েল ইন্টেলিজেন্সত ইনক্লুড কৰা হ'ব ঠিক আছে এতিয়া আমি সেই নিজৰ যোনটো ল্যাঙ্গুৱেজ হয় হেতুতে ইনপুট দিব পাৰিম আৰু কম্পিউটাৰে আৰ্টিফিচিয়েল ইন্টেলিজেন্সে আমাৰ লগত হেতু ল্যাঙ্গুৱেজতে ইন্টাৰেকশনটো কৰিব ঠিক আছে এইটোৱে বহুত বেছি ডাঙৰ ডিফাৰেন্স হৈ যায় ট্ৰেডিশনেল প্ৰগ্ৰামিং আৰু আৰ্টিফিচিয়েল ইন্টেলিজেন্স প্ৰগ্ৰামিঙৰ ইয়াৰ পৰা বহুত বেছি এপ্লিকেশনস আহি যাব আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ আপুনি ফ্ৰম নৰ্মেল টিচিং টু কোডিং টিচিঙৰ পৰা কোডিঙলৈকে ইভেন মেডিকেল ইণ্ডাষ্ট্ৰীত ডায়াগনষ্টিক কৰাৰ পৰা ৰিচাৰ্চ কৰাৰ পৰা ইভেন দ্য কমপ্লিকেটেড সাৰ্জিকেল প্ৰচিডিউৰছবোৰো আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ থ্ৰু দি বহু গুণে বহুত সাধাৰণভাৱে আৰু ইজিভাৱে কৰিব পাৰিব এতিয়া হক আমি ডিসকাস কৰোঁ যে আৰ্টিফিচিয়েল ইন্টেলিজেন্সে আমাৰ প্ৰেজেন্ট জব মাৰ্কেটত কি ইম্পেক্ট পেলাইছে ৱেষ্টত বহুত কোম্পানীজ যেনেকৈ গুগল হওক মাইক্ৰ'ছফ্ট হওক hundreds and thousands of employees lay off কৰা খবৰ ৰিসেন্টলি ওলাইছিল ঠিক আছে ইয়াতে বহুত এক্সপাৰ্টছে কৈছে যে আৰ্টিফিচিয়েল ইন্টেলিজেন্সে আমাৰ প্ৰেজেন্ট জব মাৰ্কেটটো নেগেটিভলি ইম্পেক্ট কৰিব ঠিক আছে য'ত বহু সংখ্যক মানুহে চাকৰিৰ পৰা হাত ধুবলগীয়া সিচুৱেশ্যন হ'ব পাৰে ঠিক আছে এতিয়া আমাৰ ভাৰততো পেটিএম আৰু বাইজুছ এনেকুৱা কিছুমান বহুত কোম্পানীজে লে অফ কৰিছে এমপ্লয়িজবোৰক ঠিক আছে কিন্তু ইয়াতে দুটা কথা আহিছে বহুত এক্সপাৰ্টছে এটোও কয় যে আৰ্টিফিচিয়েল ইন্টেলিজেন্সে ডাইৰেক্ট মানুহৰ জবখিনি নলয় ঠিক আছে কিছুমান জবছৰ নেচাৰটো চেঞ্জ কৰিব য'ত সেই জবছৰ ৰেলেভেন্স নাথকা হ'ব কিন্তু এনেকুৱা বহু জবছ ক্ৰিয়েটো কৰিব য'ত মানুহে
নতুনকৈ সংস্থাপন পাবলৈ ওকে সুযোগ পাব এতিয়া আহক আমি বুজিবলৈ চেষ্টা কৰোঁ যে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে কোনকেইটা জবছত নিগেটিভলি ইম্পেক্ট কৰিব ঠিক আছে এতিয়া according to many experts okay যোনবোৰ জব ৰিপিটেটিভ হয় ঠিক আছে যোনবোৰ একেটা ধৰণৰ মনোটোনাছলি কাম কৰি কিনে ডে টু ডে এপ্লাই কৰা হয় তেনেকুৱা জবছবোৰ হয়তো এআই পুৰাপুৰি ৰিপ্লেচ কৰি দিব যেনেকৈ এডমিনিষ্ট্ৰেশ্যন আৰু ক্যাৰিকেল কেডাৰৰ জবছবোৰ ঠিক আছে এইবোৰ জবছ হয় কি বেসিক্যালি আমি একেটা ধৰণৰ কামে ডে ইন ডে আউট কৰিব লাগে যেনেকৈ ফাইল সৰ্ট কৰা ঠিক আছে যেনেকৈ ইমেইল পঠোৱা ওকে যেনেকৈ ড্ৰাফট প্ৰিপেয়াৰ কৰা সেইখিনি সকলো বস্তু আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে বহু হয়তো বেছি এফিচিয়েন্সিত মানুহতছে আৰু বহুত ফাষ্ট কৰিব পাৰিব যাৰ কাৰণে কোম্পানীজবোৰে এইকেইটা জবছ হয়তো ভৱিষ্যতত গোটেইখিনি এআই থ্ৰু দি ৰিপ্লেচ কৰি দিয়ে সেকেন্ড ইণ্ডাষ্ট্ৰি যদি আমি ধৰি লওঁ বিপিঅ কল চেণ্টাৰ্ছবোৰত য'ত কাষ্টমাৰ ৰিলেশ্যনশ্বিপৰ লগত বেছি ষ্ট্ৰেছ আছিলে ওকে য'ত কাষ্টমাৰৰ প্ৰব্লেমছৰ লগত ডিল কৰি কিনে সলভ কৰা হয় সেইবোৰ জবছ artificial intelligence completely replace কৰি দিব at a certain time কেনেকৈ through the use of chatbots যোনটো আমি এতিয়া ইউজ কৰি আছোঁ ওকে আপুনি যদি যিকোনো ইউনিভাৰ্চিটি হওক বা যিকোনো এটা কোম্পানী হওক ওকে আপুনি যদি কিবা এটা প্ৰব্লেম ফেচ কৰিছে ৰিগাৰ্ডিং এনি প্ৰডাক্ট আপুনি দেখিব যে সেই ৱেবছাইট বা এপটোত এক্সেছ কৰিলে এটা চেটবটে ৰিপ্লাই দিয়ে ঠিক আছে আৰু সেই চেটবটটোৱে এটা ৰিপিট পেটাৰ্ণত প্ৰত্যেকটো প্ৰব্লেমক পাৰ্সপেক্টিভত চাই আৰু তাৰ সলিউশনস ইজিলি উলিয়াই দিব লাগে যাৰ কাৰণে কোম্পানীজবোৰে বহুখিনি মানুহ এতিয়া কাষ্টমাৰ ৰিলেশ্যনশ্বিপ যোনটো সেক্টৰত আছে বিপিঅ হয়তো কল চেণ্টাৰ্ছ সেইগিটাত বহু মানুহ ৰিপ্লেচ কৰিবলৈ সাজু হৈছে আৰু কৰিছেও ওকে তাৰ পাছত আৰু কি জবছ যোনবোৰ কোডিং এটা মানুহে যেনেকৈ কয় যে প্ৰত্যেকটো কোডাৰৰ জব আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে লৈ লয় ঠিক আছে কিন্তু সেইবোৰ জবছ যোনবোৰ ৰিপিটেটিভ লেংগুৱেজৰ ওপৰত আছিলে কম্পিউটাৰ লেংগুৱেজৰ ওপৰত গোটেই জবছবোৰ আছিলে যেনেকৈ আমাৰ প্ৰগ্ৰামিং লেংগুৱেজ হওক সেইখিনি এতিয়া যিহেতু কম্পিউটাৰে নেচাৰেল লেংগুৱেজ প্ৰগ্ৰামিঙৰ থ্ৰু দি ইনপুট আউটপুট আমাৰ নিজৰ মানৱে যোনবোৰ ইউজ কৰে সেইখিনি ভাষাতে সেইখিনি ভাষাৰ থ্ৰু দিয়ে সলভ কৰিব পাৰিব গতিকে সেইবোৰ জবছত এতিয়া লেংগুৱেজ প্ৰগ্ৰামাৰ্ছবোৰৰ কাৰণে হয়তো ভৱিষ্যতত পুৰাপুৰি ৰিপ্লেচমেণ্ট হৈ যাব আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ থ্ৰু দি ঠিক আছে মানে থাৰ্ড পাৰ্টি কোডাৰ্ছ যেনেকৈ আমাৰ ইনফোচিছ ওকে যেনেকৈ আমাৰ উইপ্ৰোৰ থাৰ্ড পাৰ্টি কোডাৰ্ছবোৰে ইউএছৰ পৰা অনলি লেংগুৱেজ প্ৰগ্ৰামিঙৰ ওপৰতে আইটি সেক্টৰত কাম কৰি আছিলে হয়তো তেওঁলোকৰ জবছ পুৰাপুৰি ইয়াতে ৰিপ্লেচ হৈ যাব পাৰে আমি যদি এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰীত চাওঁ এতিয়া হয়তো প্ৰম্পট ইঞ্জিনিয়াৰিঙৰ থ্ৰু দি আপুনি দেখিছে যে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে বহুত ৰিয়েলিষ্টিক ভিডিঅ'জ এণ্ড বহুত ৰিয়েলিষ্টিক অডিঅ' এণ্ড চিনক্ৰনাইজেশ্যন জন্ম দিছে যাৰ পৰা আমি এতিয়া কুৱেশ্যন কৰিব ধৰিছোঁ যে মানুহে এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰীত কি ৰোল প্লে কৰিব আৰু আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে কি ৰোল প্লে কৰিব এতিয়া আমি কিছুমান এনেকুৱা সেক্টৰৰ প্ৰতি গৈ আছোঁ য'ত আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে হয়তো বহুখিনি অপৰচুনিটিজ দিব পাৰে নাম্বাৰ 1 আপুনি যদি টিচিং সেক্টৰৰ লগত জড়িত আছে এআই টুলছৰ থ্ৰু দি আপুনি নিজৰ টিচিং যোনটো প্ৰেক্টিছ আছে বহুগুণে এনহেন্স কৰিব পাৰিব যাৰ কাৰণে হয়তো এতিয়া বহুগুণ ভাল ৰূপে আপুনি ক্লাছ প্ৰেজেণ্ট কৰিব পাৰে ইণ্টাৰেকশ্যন কৰিব পাৰে আৰু আপোনাৰ মেটেৰিয়েলৰ যোনটো কোৱালিটি আছে সেইটোও বহুত বাঢ়ি যাব এতিয়া আপুনি এইটো ক'ব পাৰে বহুতে যে এতিয়াতো টিচাৰৰ চেট জিপিটি হওক বা ক্লড এআই এইবোৰে বহুখিনি বস্তু শিকাই দিয়ে ষ্টুডেণ্টক যোনটো কাৰণে টিচাৰৰ ৰেলেভেঞ্চি এতিয়া কিমান হ'ব ইয়াতে আপুনি এইটো বুজিব লাগিব যে টিচাৰৰ কাম খালি কনচেপ্ট বুজোৱা নহয় কিছুমান বহু বেলেগ কামো কৰে টিচাৰে যেনেকৈ ক্লাছৰুম মেনেজমেণ্ট হওক মোটিভেশ্যন হওক গাইডেন্স হওক ঠিক আছে এনেকুৱা কামবোৰ টিচাৰে যোনটো কৰে যোনটো এতিয়ালৈকে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে ৰিপ্লেচ কৰিব পৰা হোৱা নাই সেকেন্ড যদি আপুনি এটা গ্ৰাফিক ডিজাইনাৰ হয় ঠিক আছে বা এনেকুৱা কিছুমান সেক্টৰত হয় য'ত আপুনি ডিজাইনিং কৰি আছে এআই প্ৰম্পট ইঞ্জিনিয়াৰিঙৰ থ্ৰু দি আপুনি আপোনাৰ কামটো বহুগুণে ম্যাগনিফাই কৰিব পাৰিব যদি আমি আগবাঢ়ি চাওঁ আৰু কোনকেইটা সেক্টৰছত এআইয়ে নতুন নতুন অপৰচুনিটিজ প্ৰভাইড কৰিব তেতিয়াহ'লে আপুনি যদি ডেটা সায়েন্সৰ ক্ষেত্ৰত চাই এতিয়া আপুনি থ্ৰু দ্য ইউজ অফ এআই ডেটা কালেকশ্যন ডেটা এনালাইচিছ আৰু ডেটা প্ৰেজেণ্টেশ্যন এই সকলো বস্তুৰ কামৰ লগত যদি জড়িত আছে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে আপোনাৰ বহুগুণে প্ৰডাক্টিভিটিটো বঢ়াই দিব ঠিক আছে
কাৰণ আপুনি যোনটো ডেটা কালেকশ্যন কৰোঁতে ভেৰিয়াছ চ'ৰ্চৰ পৰা নিজে কৰিব লৈছিলে এতিয়া আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ থ্ৰু দি আপুনি এটা চ'ৰ্চতে বহুতখিনি ডেটা পাই যাব আৰু সেইটো এটা ভাল এনালিটিকেল ৰিচাৰ্চো পাই যাব ইয়াৰ পৰা কি হ'ব PhD ৰিচাৰ্চ স্কলাৰ্ছ অ'কে আৰু বেলেগ ধৰণৰ ৰিচাৰ্চ স্কলাৰ্ছৰ লগত বা যোন ৰিচাৰ্চৰ লগত জড়িত হৈ আছে তেওঁলোকৰ কাম বহুগুণে সহজ হৈ পৰে অ'কে আৰু তেওঁলোকৰ কামবোৰত বহুখিনি বেছি এফিচিয়েঞ্চি আহিব আৰু বেছি ফাষ্ট হ'ব কামবোৰ আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে মাৰ্কেটিঙৰ ক্ষেত্ৰতো বহু বেছি অপৰচুনিটিজ প্ৰভাইড কৰিব য'ত আপুনি নতুন এডভাৰটাইজমেণ্টছ হওক ঠিক আছে PPT প্ৰেজেণ্টেশ্যনছ হওক ঠিক আছে ডেটা এনালাইচিছ কৰি কিনে তাক টাৰ্গেট মাৰ্কেটছলৈ পঠোৱা হওক সেই গোটেইখিনি কাম যোনবোৰ আগতে এটা বহুত ডাঙৰ টীম লাগিছিলে কৰিবলৈ এতিয়া খুব কম দামতে অ'কে থ্ৰু দ্য ইউজ অফ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স টুলছ আপুনি বেছি প্ৰিচিজন আৰু এফিচিয়েঞ্চি থ্ৰু দি প্ৰফেশ্যনেলছে আপোনাৰ অডিয়েঞ্চলৈ পঠাব পাৰিব আৰু কোনটো ইণ্ডাষ্ট্ৰীত আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে হয়তো পজিটিভ ইম্পেক্ট পেলাব সেইটো হ'ল গেমিং ইণ্ডাষ্ট্ৰী অ'কে গেমিং ইণ্ডাষ্ট্ৰীত এতিয়া আমি আৰু ইনডেপ্থ গেমিং গেম প্লে থকা গেমছবোৰক হয়তো ইন দ্য ফিউচাৰ দেখিব পাৰোঁ থ্ৰু দ্য হেল্প অফ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স যদি আপুনি মিডিয়া লাইনত আছে তেতিয়াহ'লে সেইটো আৰু এটা লাইন হ'ব য'ত আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে বহুগুণে ভাল ইম্পেক্ট পেলাব পাৰে য'ত আপোনাৰ ৰিপৰ্টিং হওক ইনফৰমেশ্যন শ্বেয়াৰিং হওক গোটেইখিনি বস্তু আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে ইন আ মোৰ অথেণ্টিক ৱে প্ৰভাইড কৰিব পাৰিব অডিয়েঞ্চক যোনটো আগতে হয়তো স্পেকুলেশ্যন কৰিব লাগিছিল যে এই যোনটো ইনফৰমেশ্যন হয় সেইটোৰ অথেণ্টিচিটি কিমান ভাল এতিয়া আমি এনেকুৱা কিছুমান ছেক্টৰত যাম য'ত আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে বৰ্তমান সময়ত ইমান বেছি ইম্পেক্ট নেপেলায় ঠিক আছে যদি আপোনাৰ জবছ লাৰ্জলি মেনুৱেল লগত ৰিলেটেড আছে অ'কে মেনুৱেল ৱৰ্কৰ লগত ৰিলেটেড আছে হাতে কামে লগা কামবোৰৰ লগত জড়িত আছে তেতিয়াহ'লে আপোনাৰ কামত আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে বৰ্তমান সময়ত ইমান বেছি ইম্পেক্ট নেপেলায় ঠিক আছে ছেকেণ্ড এগ্ৰিকালচাৰত এতিয়াও এক্সেপ্ট ৰিচাৰ্চ বাকীখিনি ক্ষেত্ৰত আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে ইমান বেছি প্ৰভাৱ নেপেলায় এতিয়া আমি কথা পাতিব লাগিব কিছুমান এথিকেল কনচাৰ্নছ ঠিক আছে যোনবোৰ জড়িত হৈ আছে আৰ্টিফিচিয়েল ইণ্টেলিজেন্স আৰু তাৰ ভৱিষ্যতৰ ওপৰত নাম্বাৰ 1 ইজ যিহেতু ইনফৰমেশ্যন অ'কে ইমান বেছি এভেইলেবল হ'ব অ'কে ইয়াতে এথিকেল কনচাৰ্নছ আহি যায় যে আমি আৰ্টিফিচিয়েল ইণ্টেলিজেন্সটো ডিপ্লয় কেনেকৈ কৰোঁ এপ্লাই কোনকেইটা ক্ষেত্ৰত কৰিব লাগিব আৰু কোনকেইটা ক্ষেত্ৰত কৰিব নালাগে যেনেকৈ আপোনাক এটা এক্সাম্পল দিওঁ আজি যদি কোনোবা এটা পলিটিচিয়ানৰ ডিপ ফেক ভিডিঅ' ৰিলিজ হয় ডিপ ফেক কি হয় আমি সকলোৱে গম পাওঁ ঠিক আছে বা কোনোবা এটা চেলিব্ৰিটিৰ ডিপ ফেক ভিডিঅ' ৰিলিজ হয় ইন দ্য ফৰ্ম অফ ছাম আনএথিকেল থিং ঠিক আছে তেতিয়াহ'লে সেইটো আমি ফিল্টাৰ কৰিব পাৰোঁ নে নাই যাতে আমি গম পাওঁ যে সেইটো এটা ডিপ ফেক কোনটো আৰু এটা অথেণ্টিক ভিডিঅ' কোনটো সেইটো যদি ফিল্ট্ৰেশ্যন টেকন'লজি এটা নবনে তেতিয়াহ'লে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সে হয়তো বহু প্ৰব্লেম দিব পাৰে ইয়াতে ৰোল আহি যাব যে জুডিচিয়েৰীয়ে কি ধৰণে ইণ্টাৰপ্ৰেট কৰিব আৰ্টিফিচিয়েল ইণ্টেলিজেন্স জড়িত থকা বস্তুবোৰত আৰু গভৰ্ণমেণ্টে কি ধৰণে এডাপ্ট কৰিব নিজৰ ৱৰ্ক ফ'ৰ্চক আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ লগত যাতে আমাৰ ভৱিষ্যতৰ প্ৰজন্মবোৰ অ'কে আৰ্টিফিচিয়েল ইণ্টেলিজেন্স আৰু তাৰ লগত জড়িত টেকন'লজিৰ লগত খাপ খাই আৰু বেটাৰ পাৰফৰ্ম কৰিব পাৰে নহ'লে আমাৰ ৱৰ্ক ফ'ৰ্চত হয়তো আনএমপ্লয়মেণ্টৰ প্ৰব্লেম ইন দ্য ফিউচাৰ হ'ব পাৰে ভৱিষ্যতত আমাৰ নিবনুৱাৰ সংখ্যা হয়তো বাঢ়িব পাৰে আৰু যদি সেইটো প্ৰব্লেম ভালকৈ কাউণ্টাৰ নকৰে তেতিয়াহ'লে সেইটো এটা প্ৰব্লেম হ'ব দ্বিতীয় যোনকেইটা ডেটা এভেইলেবল হ'ব সেইটো খুব ভাল ধৰণে মেনুপুলেট কৰিব পৰা হ'ব যেনেকৈ এটা ভিডিঅ' আপুনি মেনুপুলেট কৰিব পাৰিব এটা অডিঅ' ক্লিপ মেনুপুলেট কৰিব পাৰিব গতিকে তাৰ এটা ৰেগুলেটৰী অথৰিটি বনোৱা ঠিক আছে যোনে সেইখিনি কাম ভালকৈ কৰিব পাৰিব আৰু সেইটোৰ এপ্লিকেশ্যনছ ক'ত এলাউ কৰিব সেইখিনি বস্তু বহুগুণে আমি হয়তো চিন্তা চৰ্চা কৰিবলগীয়া কথা আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ ক্ষেত্ৰত আমাৰ ভাৰত চৰকাৰে কি কৰিছে সেইটো আমি ডিছকাছ কৰিছোঁ ৰিচেণ্টলি 2023 আমাৰ প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদীয়ে গ্ল'বেল আৰ্টিফিচিয়েল ইণ্টেলিজেন্স পাৰ্টনাৰশ্বিপ ছামিট কৰিছে য'ত আমি আৰ্টিফিচিয়েল ইণ্টেলিজেন্সক ভৱিষ্যতত কেনেকৈ আমাৰ ইণ্ডিয়ান ছিষ্টেমৰ লগত সমাজ আৰু ইকনমি আৰু টেকন'লজিৰ লগত ইণ্টিগ্ৰেট কৰিব পাৰোঁ তাৰ ওপৰত চিন্তা চৰ্চা কৰি কিছুমান পইণ্টছ প্ৰেজেণ্ট কৰিছে ঠিক আছে ইয়াৰ পৰা ভৱিষ্যতে আমাৰ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স আৰু তাৰ লগত ৰিলেটেড টেকন'লজিছবোৰ কেনেকৈ ইউথৰ মাজত এপ্লাই কৰিব পাৰোঁ আৰু
ইউথক এটি সঠিক আৰু পাৱাৰফুল টেকন'লজিকেলি এডাপ্টেবল এটা ছ'চাইটি কেনেকৈ বনাব পাৰোঁ তাৰ ওপৰত ডিছকাছ কৰা হৈছে। এতিয়া মই অসমবাসী ৰাইজ আৰু চৰকাৰক এইটোৱে ক'ম যে এনেকুৱা কিছুমান এডুকেশ্যনেল প্ৰগ্ৰামছ আৰু স্কিম ইণ্ট্ৰডিউচ কৰা হওক যাতে আমাৰ উঠি অহা প্ৰজন্ম খুব কম বয়সৰ পৰাই টেকন'লজি ড্ৰিভেন হওক আৰু আমি ভাৰতৰ প্ৰত্যেকটো কমিউনিটিৰ লগত আগবাঢ়ি চলিব পাৰোঁ, সময়ৰ লগত খোজ মিলাই কিনে আমি এটি ভাল আৰু শক্তিশালী সমাজ গঢ়িব পাৰোঁ। তাৰ কাৰণে এডুকেশ্যনেল ৰিফৰ্মছ আৰু টেকন'লজিকেল এডুকেশ্যন এণ্ড কোৱালিফিকেশ্যন ইণ্ট্ৰডিউচ কৰা বহুত ইম্পৰ্টেণ্ট হয়, য'ত আমাৰ উঠি অহা প্ৰজন্মই এটি ভাল সুন্দৰ আৰু সোণালী ভৱিষ্যত গঢ়িব পাৰে। এতিয়া আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ আৰু মানৱ সভ্যতাই কোনটোৰ ফালে গতি ল'ব, একেলগে চলিব পাৰিবনে নাই, সেইটো বস্তু ক'বলৈতো এতিয়া বহুত জল্দি হৈছে। কিন্তু এই গোটেই যোনটো হিউমেন হিষ্ট্ৰীত এনেকুৱা এটা ফেজ আহিছে, মানৱ ইতিহাসত এনেকুৱা এটা ফেজ আহিছে য'ত আমি হয়তো অলপ কনফিউজনত আছোঁ যে ভৱিষ্যতত হ'ব কি, সেইটো সময়ে ক'ব। SD ফেক্টছৰ এই ভিডিঅ'টো চাই যদি আপোনাৰ ভাল লাগিল, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ কথা জানিব যদি ভাল লাগিল, তেতিয়াহ'লে প্লিজ ভিডিঅ'টো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব। এনেকুৱা বহু ইণ্টাৰেষ্টিং টপিকছ, কাৰেণ্ট এফেয়াৰ্ছ আৰু বেলেগ ইনফৰমেশ্যনৰ ওপৰত মই ভৱিষ্যততো ভিডিঅ' বনাই থাকিম। আপোনালোকে প্লিজ ছাপোৰ্ট কৰিব। ঠিক আছে, ধন্যবাদ।